চেনেলটো নতুন হয় প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই নটিফিকেশ্যন অল কৰি দিব আৰু ভিডিঅ'বোৰ লাইক। নমস্কাৰ বন্ধুসকল, বহুত দিনৰ মূৰত নতুন ভিডিঅ' এটা লাগিছোঁ। আজি যাম আমি বগীবিল চাইডে যাম, চ' চাওঁ কিমান দেখা পাৰোঁ। এতিয়া বৰ্তমান বাজি আছে 9:30 বাজি আছে এতিয়া ৰাতিপুৱা, আৰু যোৱা কথা আছিলে 4 বজাত, কিন্তু এতিয়ালৈকে বৰষুণ দি আছে। চাওঁ কি কৰিব পাৰোঁ, কেইটাত ওলাব পাৰোঁ ইয়াৰ পৰা, সোনকালে ওলাব গ'লে ভালে, যিমান সোনকালে পাৰোঁ, কিন্তু এতিয়াতো বৰষুণটো দি আছে, চাওঁ কিমান যদি পাৰোঁ। ব'লক ভিডিঅ' আজি আৰম্ভ কৰোঁ। যিহেতু ৰাতিপুৱা হৈ আছিলে, মই সেইকাৰণে ইমান চিঞৰা নাই দেই, বেয়া চেয়া নাপাব আৰু, মাতটো লাহে গাইছে। এতিয়া আহি পালোহি বগীবিল, বগীবিল নহয় এডোখৰ বৰবৰাই কয়, মানে বৰবৰাই কয় চাগে, এডোখৰ পালোহি বাইপাছ, বগীবিল নহয় এডোখৰ বৰবৰাই কয় বাইপাছে। আৰু তাৰপিছত অকণমান ৰখি লৈছোঁ, পানীখিনি খাই লৈছোঁ, তাৰপিছত যাম। আৰু ৰাতিপুৱা বেছি সোনকালে, অকণমান সোনকালে হোৱাৰ কাৰণে এইটো কি কয় হেৰি হ'ল, অকণমান আন্ধাৰ হৈ গ'ল, চ' ভিডিঅ'টো প্ৰথমতে বনাব নোৱাৰিলোঁ, বনাইছিলোঁ কিন্তু আন্ধাৰ হৈ গ'ল, ভাল নাহিলে। ব'লক আৰু এইখিনি চাই যাওঁ, ব'লক ঘৰলৈ আহিছে। এতিয়া দলঙৰ ওপৰত পালোহি, পুলিচে ৰখাইছিলে, কিবা কথা সুধিলে চাগে, তোক মই নাছিলোঁ, ব'লক আৰু চাগে কথা পাতি এতিয়া ঘৰ লাগিছে। গাইজ ভিউ চব কি ধুনীয়া ভিউ আহিছে, পাহাৰটো ওলাই আছে, বহুত ধুনীয়া লাগিছে। এতিয়া দলঙত অকণমান ৰখিছোঁ, দলঙত অকণমান ৰখিম, তাৰপিছত লগৰটোৰ বায়েকৰ ঘৰ আছে, তাত ভাত চাত খাই মানে ঘৰলৈ যাম আৰু সোনকালে। আকৌ ঘৰৰ পৰা গৈ আকৌ আহিব লাগিব বৰবৰুৱা বেহিয়াতে ঘৰলৈ। আজি আজি ইমান ভাগৰ নালাগিলে আগতকৈ। এতিয়া ঘূৰিলোঁ দলঙত, বেছি পাৰ নহ'লোঁ, কেলৈ কি ভোক লাগিছে, যাওঁ লগৰ ঘৰত গৈ, মামাইকৰ ঘৰত গৈ কেনে, মামাইক নহয় বায়েকৰ ঘৰত গৈ খাই লওঁ, খাই কেনে ঘৰলৈ আকৌ উভতিম সোনকালে। ভোক লাগিছে, খাই লওঁগৈ, বোলো অকলে অকলে খাই লওঁগৈ, বোলো মোৰ মাছ চাতবোৰ অকণমান হেৰি, অকণমান হেৰি গাইছে, অকণমান কম কম গাইছে চাগে, ৰাতিপুৱা গাখীৰ খাই অহা, একো খাই অহা নাই, ইমান ভোক লাগিছে, সেইকাৰণে মাছ চাত আৰু কমকৈ ওলাইছে। আৰু পালোঁ কেইজনমান, আৰু 18-20 জনমান আহিছিলে খোৱাঙৰ পৰা, ৰখিলা নেকি, বাই বাই, অঁ হয় বাই বাই। আৰু সেই আছিলে, সিহঁতি চাইকেল পামচাৰ হৈছিলে বুলি কাবাৰ, তাৰপিছত সিহঁতি পামচাৰ মাৰি আহিলে, এতিয়া আমি গৈ আছোঁ, সিহঁতি গৈ আছে এইফালে, আমি এইফালে ঘূৰি গৈ আছোঁ, ব'লক ব'লক আৰু গৈয়ে থাকোঁ, গৈ থাকোঁ, গৈ থাকিব লাগিব।
এলগে এখনো বাইক রাইডার দেখা নাই বাইক জোর আই দেখা নাই সব সাইকেল সবই সাইকেলে আইছে সাইকেলত খুবই বেগান ভালে সবই সাইকেল দে সাইকেল সাইকেল পেদিল মারিগা বাইক লৈ আহব সব ইটো সাইড নাহা কৰি সাইড গৈছে নাহা কৰি আৰু আহিলো বুলি ৰাস্তাত দেখালো ৰাস্তাটো জানেই এনেই ভিডিঅ' চিডিঅ' নাছিলে তো বনালো মানে আৰু সেনেকুৱাই গাই যদিহে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব পাহৰি যাব আৰু আমাৰ চাৰিটাৰে ইনষ্টাগ্ৰামৰ লিংকটো থাকিব ডেছক্ৰিপশ্যনত প্লিজ ফ'ল' কৰিব আমি ট্ৰেকিঙত গৈ আছোঁ এইবিলাক পথাৰ এইবোৰ ৰাস্তা দেখিছে কি মজা ৰাস্তা এইবোৰ ট্ৰেকিং ট্ৰেকিঙত গৈ আছোঁ সেইকাৰণে বেলেগ অদ্ভুতকৈ অদ্ভুত বস্তু দেখিলোঁ ডিম্পুৰ এক নিচিনা দেখাম বলো বস্তু এইটো দেখিছে কি হয় এইটো মাছ ধৰে কেনেবোৰ সঁচাকৈ বি কেনেকৈ ধৰে ধৰে আৰু ইয়াত মাছ কোন কোন ফালে বা সোমাই সোমাই মাছটো যদি কোনোবাই জানে কমেণ্ট কৰিব আপোনাৰ অ' এইটো হেৰি আছে চাগে এইটো অ' এইটো এনেকুৱা মানে ন এতিয়া গম পালোঁ ঘূৰি আহিছোঁ এতিয়া আৰু পিছফালে চাব পাৰে কিমান সোপা ৰাইডাৰ ঢেৰ আছে চাইকেলত আগফালেও আহি আছে অলপ দেখাইছোঁ